हरे कृष्णा नीलोत्पल हरिकथा अमृतमर देवबरिया आमार जितु नियमियाखित बैठक तालैके आमी सकलोके स्वागतम जनाइछु आरु आजि आमार देवबरिया बैठकत जिलानी आलोचना रखा हैछिल ब्रह्मा पूजार क्षेत्रत उपेक्षित क्रिय सेइ शीर्षक आजि शेषलानी आलोचना आमी राखिब विचारिछु आरु तार लगत संगति राखि आजि आमी आमार आलोचना आगब्राम जे आजि आलोचनार विषय होइछे जे पूजार क्षेत्रत ब्रह्मा अवहेलित किय ए सम्पर्के आमी दुआखार आलोचना करि आरु इतिमध्ये आमी सकलोए अवगत देवबरिया बैठक तार मूल विषय बस्तु हैछे मेडिटेशन फॉर मॉडर्न एज बर्तमान जुगत ध्यानर आवश्यकता बा ध्यान सम्पर्के आमी आलोचना करिछु आरु इतिमध्ये मय कइछु जे आमी ध्यानर क्षेत्रत किय ब्रह्माक बाछि ललु कारण ब्रह्मा हैछे ध्यानर क्षेत्रत अद्वितीय कारण तेउ गुटेइ जीवन काल 311 ट्रिलियन 40 बिलियन इयर्स केवल मात्र हरि ध्यानते निमग्न आछिल गुटे एइजन ध्यानीर विषये आमी आलोचना करि आछो गुटे आमार विषय आछिल आदि व्हाई ब्रह्मा इज नट वर्शिप एइ लानी आलोचनार आजि शेष आलोचना गुटेके आमी आजि आलोचनात इतिमध्ये आमी आरु दुटा आलोचना राखिछिलु दुलानी आलोचना जत आमी आलोचना करिछिलु जे ब्रह्मा पूजार क्षेत्र किय अवहेलित होइछिल आरु आजि आमी आकौ आरु दुटा महत्व राखिब विचारिछु जे ब्रह्मार पूजा किय न जान्त्रिकुति घटी गजर आलोचन कब विचार ब्रह्मार पूजा क्य उपेक्षित रही है ये सम्पर्क आम आलोचना करय ऋषिमुनि एनेक एकगुट हो और मजत
তেওঁলোকৰ মাজত সৰস্বতী নদীৰ পাৰত তেওঁলোকে আচলতে মহাযজ্ঞ অনুষ্ঠান কৰিছিল আৰু ঋষিমুনিসকলে স্থিৰ কৰিব পৰা নাছিল যে সেই যজ্ঞখনত মূল ঋষি হিচাপে কোনে প্ৰধান বুলি কয় যে প্ৰধান হিচাপে কোনে অংশগ্ৰহণ কৰিব বা কোনে সেই দায়িত্ব ল'ব গতিকে মুনিসকলে এই কথাটো যিহেতু স্থিৰ কৰিব পৰা নাছিল আপোনালোকে দেখিছে সৰস্বতী নদীৰ পাৰত এনেকৈ মুনিসকল একগোট হৈছে আৰু তেওঁলোক এটা সিদ্ধান্তত আহিব পৰা নাই যে এই মহাযজ্ঞৰ আগভাগ কোনে ল'ব তে সেই সময়তে তেওঁলোকে প্ৰধান বুলি কয় অৰ্থাৎ তেওঁলোকৰ মূলজন কোন হ'ব এই সম্পৰ্কে তেওঁলোক কনফিউজ অৰ্থাৎ তেওঁলোকৰ দুদুল্যত পৰিছিল যে কোনজন ঋষিক আমি মহামুনি বা প্ৰধান হিচাপে নিযুক্তি কৰে ঠিক তেনে সময়তে মহাৰ্ষি ভৃগু আহি তাত উপস্থিত হ'ল আৰু ভৃগুক সকলোৱে স্থিৰ কৰিলে যে এই দায়িত্ব ভাগ যে কাক আটাইতকৈ ডাঙৰ কোনজন আটাইতকৈ মুনি প্ৰধান হিচাপে বিবেচিত হ'ব এই দায়িত্ব ভৃগুকে দিয়া হয় গতিকে ভৃগুক এই পৰীক্ষাটো কৰিবলৈ কোৱা হ'ল আৰু ভৃগুমণিয়ে তেতিয়া তাতে বহি সিদ্ধান্ত ল'লে যে তেওঁ কেনেকৈ এই পৰীক্ষাটো কৰিব অৰ্থাৎ কোনজন মুনিক প্ৰধান মুনি হিচাপে দায়িত্ব ল'ব তেওঁ এজন মহাৰ্ষি আছিল গতিকে তেওঁ ভাবিলে যে তেওঁ এই কথাটো তিনিজন ত্ৰিদেৱৰ কথা ভাবিলে ব্ৰহ্মা বিষ্ণু শিৱ এই তিনিজনৰ ওচৰলৈ গৈ মই তেওঁলোকক পৰীক্ষা কৰি চাওঁ যে এই তিনিজনৰ ভিতৰত কোন মুনি কোনজন দেৱতা এই মহাযজ্ঞত প্ৰধান হিচাপে নিয়োজিত কৰাৰ যোগ্য হ'ব এই হিচাপে তেওঁ প্ৰথমে ব্ৰহ্মাৰ ওচৰ চাপিল এই ব্ৰহ্মাৰ ওচৰলৈ ভৃগুমুনি গৈছে ব্ৰহ্মা তেওঁ ধ্যানত ব্যস্ত যে প্ৰজ্ঞাৰ গুৰু বুলি কোৱা হয় প্ৰজ্ঞা ব্ৰহ্মা ইজ দ্য গড অফ নলেজ আপোনালোকে দেখিছে চতুৰ্মুখী ব্ৰহ্মা তেওঁ শাস্ত্ৰ অধ্যয়নত বেদ অধ্যয়নত ৰত আৰু ভৃগুমুনি গৈ তেওঁক ইচ্ছাকৃতভাৱে তেওঁক যথাযথ সন্মান নকৰাকৈ তেওঁক গৈ পেলাই তেওঁক তেওঁৰ ওচৰত তেওঁৰ সমীপ চাপিল আৰু যিহেতু ভৃগুমণি ব্ৰহ্মাৰ পুত্ৰ আছিল আৰু আনহাতে তেওঁ ব্ৰহ্মাৰ শিষ্যও গতিকে শিষ্যৰ বাহিৰেও কি পুত্ৰৰ বাহিৰেও তেওঁ যিহেতু এজন শিষ্য গতিকে ভৃগুমণিয়ে ভৃগুমণিৰ যি আচৰণ এই কথাত ব্ৰহ্মাই অসন্তুষ্টি প্ৰকাশ কৰিলে ব্ৰহ্মাই ভাবিলে যে তেওঁৰ পুত্ৰ শিষ্য ভৃগুমণিয়ে তেওঁক যথাযথভাৱে সন্মান কৰিব জনা নাই গতিকে তেওঁ ব্ৰহ্মা ক্ৰোধিত হৈ উঠিল আৰু ব্ৰহ্মাৰ ক্ৰোধত তেওঁ লাহেকৈ সত্ত্বগুণৰ পৰা ৰজগুণলৈ উন্নীত ৰজগুণলৈ নামি আহিল আৰু ৰজগুণলৈ নামি ভৃগুমণিক তিৰস্কৃত কৰিবৰ বাবে বা শাস্তি বিধান দিবৰ কাৰণে উদ্যত ঠিক তেনে সময়তে ব্ৰহ্মাক সৰস্বতী দেৱীয়ে শান্ত কৰিলে এয়া কাষত আপোনালোকে সৰস্বতী দেৱীক দেখিছে আৰু সৰস্বতী দেৱীয়ে ব্ৰহ্মাক শান্ত কৰিছে যে এনে এটা তেওঁ উচ্চ পৰ্যায়ত থাকি ত্ৰিদেৱৰ ভিতৰত এজন দেৱ হৈ তেওঁৰ পুত্ৰ বা শিষ্য পুত্ৰ আৰু তাৰ লগতে তেওঁৰ শিষ্য ভৃগুমণিক শাস্তি বিধান কৰা যুগুত নহয় তেতিয়া ভৃগুমণিয়ে দেখা পালে যে ব্ৰহ্মাই এই সাধাৰণ কথাটোকেই সহ্য কৰিব পৰা নাই গতিকে তেওঁ মহৰ্ষি ভৃগুৱে ভাবিলে যে ব্ৰহ্মাক পৰম বা প্ৰধান হিচাপে নিযুক্তি কৰাৰ যোগ্য নহয় সেইবাবে তেওঁ ব্ৰহ্মাক অভিশাপ দিলে যে কলিযুগত তেওঁৰ কোনো ধৰণে তেওঁ পূজিত নহ'ব এয়া দেখিছে আপোনালোকে ভৃগুমণি আৰু কাষত ব্ৰহ্মা আৰু সৰস্বতী গতিকে এইদৰে অভিশাপ দি ভৃগুমণি ওলাই আহিল গতিকে এই এটা কাহিনী যিটোৰ বাবে ব্ৰহ্মা পূজাৰ পৰা বিচলিত হ'ল আনহাতে আন এটা কাহিনীত কোৱা হয় যে যেতিয়া ভৃগুমণিয়ে ব্ৰহ্মাৰ ওচৰলৈ গৈছিল তেতিয়া ব্ৰহ্মাই ভৃগুমণিৰ যিটো নিমন্ত্ৰণ সেইটো গুৰুত্ব দিয়া নাছিল কাৰণ ইতিমধ্যে তেওঁ সৰস্বতী দেৱীৰ বীণা বাদনত বীণাৰ সুৰত তেওঁ মৰ্জিত হৈ আছিল অৰ্থাৎ আপোনালোকে দেখিছে এয়া সৰস্বতী দেৱী যে বীণা বজাই আছে আৰু ব্ৰহ্মাই নিমজ্জিত হৈ বীণাৰ সুৰত বিগলিত হৈ আছে গতিকে এই কথাত ভৃগুমণিয়ে ব্ৰহ্মাৰ
ব্ৰহ্মাক প্ৰধান বা ব্ৰহ্মাক পৰম বুলি ভাবিবৰ কাৰণে যোগ্য অনুভৱ নকৰি। গতিকে এই দুটা কাৰণতেই ব্ৰহ্মা অভিশপ্ত হৈছিল ভৃগুমণিৰ দ্বাৰা, যাৰ কাৰণে কলিযুগত ভৃগুমণিৰ অভিশাপৰ কাৰণে ব্ৰহ্মাৰ পূজাৰ পৰা বঞ্চিত হৈছে। আৰু এটা শেষ কাৰণ আপোনালোকক ক'ব বিচাৰিছো, সেইটো হৈছে বৈভৱ পুৰাণত উল্লেখ আছে, যিখন 18খন মূল পুৰাণৰ এখন অন্যতম পুৰাণ, ভৱিষ্য পুৰাণ অৰ্থাৎ ভৱিষ্যতৰ সম্পৰ্কে য'ত কথা লিখা থাকে, তাত উল্লেখ আছে যে দৈত্যসকলে সাধাৰণতে ব্ৰহ্মাক উপাসনা কৰে, অসুৰবিলাকে সাধাৰণতে ব্ৰহ্মাক উপাসনা কৰি ভাল পায়, আৰু তেওঁলোকৰ এই উপাসনাত ব্ৰহ্মাও খুব সোনকালেই সন্তুষ্ট হয়। ইয়াৰ বাবে তেওঁলোকে ব্ৰহ্মাৰ পৰা খুব সহজে বিভিন্ন বৰ আদায় কৰে, আৰু এই বৰবিলাক আদায় কৰাৰ পাছত তেওঁলোকে সাধাৰণতে স্বৰ্গলোকত গৈ দেৱতাসকলক খুব আমনি কৰিছিল। এই কথাটো আমি শাস্ত্ৰৰ বিভিন্ন ঠাইত আমি পাওঁ যে কেনেকৈ এই আমাৰ দৈত্যসকলে, অসুৰসকলে সময়ে সময়ে ব্ৰহ্মাৰ দ্বাৰা বৰপ্ৰাপ্ত হৈ, আনকি কেতিয়াবা শিৱৰ দ্বাৰাও বৰপ্ৰাপ্ত হৈছিল অতি সহজে হৈ, তেওঁলোকে স্বৰ্গলোকত বহুতো দেৱতাসকলক আমনি কৰিছিল, যাৰ কাৰণে স্বৰ্গৰ দেৱতাসকলে শেষত গৈ বিষ্ণুৰ ওচৰ চাপিব লগা হৈছিল। তো তেনে এটা কাহিনী সম্পৰ্কে আমি ক'ব বিচাৰিছো যে ব্ৰহ্মাক পূজাৰ ক্ষেত্ৰত দৈত্যসকল খুব আগ্ৰণুৱা আছিল, আৰু এই পূজাও বৰ কঠিন পূজা কৰিছিল। তেওঁলোকে যুগ যুগ ধৰি বহুত সময়ত 60,000 বছৰ, 50,000 বছৰ এনেকুৱা কাল অসুৰবিলাকে খুব তপস্যা কৰিছিল ব্ৰহ্মাৰ পৰা বৰ পাবলৈ, আৰু এনেকুৱা বৰ পোৱাৰ কাৰণে ব্ৰহ্মাই বিভিন্ন ধৰণে অসুৰবিলাকক বৰ দিছিল। আপোনালোকে দেখিছে এই অসুৰে তেওঁৰ কঠিন তপস্যাত ব্ৰত আছে, যাৰ বাবে শেষত ব্ৰহ্মা উপস্থিত হবলৈ বাধ্য হয়। এইদৰে অসুৰবিলাকে ব্ৰহ্মাক সন্তুষ্ট কৰিবৰ বাবে খুব কঠোৰ তপস্যা, কঠোৰ ধ্যান কৰিছিল। আৰু যেতিয়া ব্ৰহ্মাৰ দ্বাৰা তেওঁলোকে অসুৰবিলাকে বৰপ্ৰাপ্ত হৈছিল, তেতিয়া দেৱতাসকলক তেওঁলোকে অনায়াসে পৰাভূত কৰিছিল, এনেকে গৈ হস্ত নষ্ট কৰিছিল, গৈ স্বৰ্গত গৈ দেৱতাসকলক বৰ কষ্ট দিছিল। আপোনালোকে ছবিত দেখিছে অসুৰবিলাকে গৈ দেৱলোক পায়, আৰু দেৱতাসকলে সাধাৰণতে তেওঁলোকে বহু সময়ত সত্বগুণ আৰু ৰজগুণৰ মিশ্ৰণত থাকে, গতিকে তেওঁলোকে বিভিন্ন ভোগবিলাসত থকা অৱস্থাত অসুৰবিলাকে গৈ তেওঁলোকক আক্ৰমণ কৰে। এনেকে বিভিন্ন সময়ত অসুৰবিলাকে স্বৰ্গক আক্ৰমণ কৰি দেৱতাসকলক খুব কষ্ট দিছে। এই কথাত দেৱতাসকলে অনুভৱ কৰিছিল যে কেনেবাকৈ যদি কিবা প্ৰকাৰণতে ব্ৰহ্মাৰ এই পূজাভাগ বন্ধ কৰি দিব পৰা যায়, তেতিয়াহ'লে দেৱতাসকল অসুৰৰ এই অত্যাচাৰৰ পৰা হাত সাৰি হয়। গতিকে তেওঁলোকে এই ব্ৰহ্মাৰ যে পূজা, এই পূজাভাগ অসুৰক কেনেকৈ বিচলিত কৰিব পাৰি, তাৰ বাবে বিষ্ণুৰ ওচৰত গ'ল, আৰু বিষ্ণুৱে বুদ্ধ ৰূপ লৈ পৃথিৱীত অৱতৰণ কৰে। এয়া দেখিছে বিষ্ণুৰ এটা অৱতাৰ, বুদ্ধ অৱতাৰ। আমি জানো যে বুদ্ধ বিষ্ণুৰ এটা অৱতাৰ, গতিকে এনেকে ব্ৰহ্মা বিষ্ণু বুদ্ধ হৈ পেলাই পৃথিৱীত অৱতৰণ কৰে, আৰু অৱতৰণ কৰি তেওঁ অসুৰসকলক অৱগত কৰিবৰ চেষ্টা কৰে যে ব্ৰহ্মাৰ পূজা কৰাৰ কোনো কাৰণ নাই। গতিকে তেওঁলোকে বুদ্ধই অসুৰসকলক প্ৰমাণ কৰাইছিল যে ব্ৰহ্মাৰ পূজা কৰা কোনো দৰকাৰ নাই। এইদৰে ব্ৰহ্মাৰ পূজা অসুৰবিলাকক বুজাই পেলাই বুদ্ধই ব্ৰহ্মাৰ পূজা বন্ধ কৰিছিল। গতিকে এইটো এটা অন্য কাৰণ যাৰ দ্বাৰা আমি বুজিব পাৰোঁ যে ব্ৰহ্মা পূজাৰ ক্ষেত্ৰত কিয় বিচলিত হৈছিল। এইখিনিতে এটা কথা মন কৰিবলগীয়া, বহুতে হয়তো ভাবিব যে ত্ৰিদিৱৰ ভিতৰত এজন দেৱতা ব্ৰহ্মাই যদি এনেকৈ পূজাৰ দ্বাৰা বিচলিত হৈছে, তেওঁৰ চাগে অৱস্থানটো যথেষ্ট নিম্ন। কিন্তু এনেকুৱা ধাৰণা কৰা উচিত নহয়, কাৰণ ত্ৰিদিৱসকল ব্ৰহ্মা বিষ্ণু শিৱ তেওঁলোকে যি লীলা কৰে তাৰ অন্তৰালত সদায় এটা দৰ্শন লুকাই থাকে।
আৰু আমি সেই দৰ্শনটো বুজিবলৈ চেষ্টা কৰিব লাগে। ব্ৰহ্মাই যি কৰিছে, শিৱই যি কৰে বা যি লীলা কৰে, সেই লীলাৰ অন্তৰালত শ্ৰীকৃষ্ণ ভগৱানৰ এটা অনুমতি থাকে। আচলতে এই দুটা যে আমি আলোচনা কৰিলোঁ যে ব্ৰহ্মাই সৰস্বতীৰ বিনাত্মজ নিমজ্জিত হৈ শ্ৰীকৃষ্ণ ভগৱানক সেই সামান্য সময়ৰ কাৰণে পাহৰি আছিল, সেই সময়ছোৱাতেই তেওঁ ভৃগুমুনিৰ দ্বাৰা চাপভ্ৰষ্ট হৈছিল। ঠিক তেনেকৈ আমি ইয়াৰ আগৰলানি আলোচনাটো দেখিছো যে যেতিয়াই ব্ৰহ্মাই সত্ত্বগুণৰ পৰা ৰজগুণলৈকে নামি আহে, তমগুণটো বহুত দূৰত, তেতিয়াও আনকি ভগৱানৰ যি সেৱা, ভক্তিযুক্ত প্ৰেমময় সেৱা, সেই সেৱা কিছু তৰল হৈ উঠে আৰু সেই তৰলতাৰ সুযোগ পালেই আমাৰ বিভিন্ন ৰজতম গুণত বৰ্তি হৈ আমাৰ পতন হয়। এই কথাষাৰহে লক্ষণীয়। আনকি শ্ৰীকৃষ্ণ ভগৱান যেতিয়া দ্বাপৰ যুগত আহিছিল, সেই অৱস্থাটো যেতিয়া ভগৱান কৃষ্ণ মথুৰা বা বৃন্দাবনত অৱস্থান কৰিছিল, সেই সময়ত অসুৰবিলাকে কাকো একো অনিষ্ট বিধান কৰিব পৰা নাছিল, তাৰ অন্তৰালত ভগৱানৰ নাম তেওঁলোকে অনবৰতে মুখত লৈ আছে। শ্ৰীহৰিৰ নাম, শ্ৰীহৰিৰ গুণানুকীৰ্তন, ৰূপ অৱৰ্ণন, নাম অৱৰ্ণন, গুণ অৱৰ্ণন, লীলা বৰ্ণন, এই বিভিন্নবিলাক বৰ্ণনাত ব্ৰজবাসীসকল অনেক সময় প্ৰায় গোটেই দিনটোৰ সময় অতিবাহিত কৰাৰ কাৰণে শয়নে মৰণে সপোনে ভ্ৰমণে তেওঁলোকে কেৱল ভগৱানকেই যিহেতু আৰাধনা কৰি আছিল, ভগৱানকেই স্মৰণ কৰি আছিল, এই স্মৰণৰ মাজত অসুৰবিলাকে ফাক বিচাৰি পোৱা নাছিল কেনেকৈ তেওঁলোকে ব্ৰজবাসীসকলক অত্যাচাৰ কৰিব। গতিকে এইটো এটাহে লক্ষণীয় কথা। গতিকে আমি দেখিছোঁ যে ব্ৰহ্মা তেওঁ কিবা কাৰণত যেতিয়া সৰস্বতীৰ বীণাৰ প্ৰতি, বীণাৰ বাদনৰ প্ৰতি আকৃষ্ট হৈ অলপ সময়ৰ কাৰণে তেওঁ হৰিক পাহৰি গৈছিল বা সেই সময়ছোৱাৰ হৰিৰ ভাৱ ভক্তিত তেওঁৰ তৰলতা আহিছিল, তাৰেই সুযোগ লৈ কেনেকৈ ভৃগুমণিয়ে তেওঁক চাপভ্ৰষ্ট কৰিছিল। গতিকে আমাৰ জীৱনতো আমি এটা কথা সদায় মনত ৰাখিব লাগে, আমাৰ আন্তৰ্জাতিক কৃষ্ণ ভাৱনামৃত সংঘৰ মূল মন্ত্ৰটো হৈছে অলৱেজ ৰিমেম্বাৰ কৃষ্ণ, নেভাৰ টু ফৰগেট হিম। সকলো সময়তে ভগৱানক স্মৃতিত ৰাখিব লাগে, তেওঁক কেতিয়াও বিস্মৃতিত পেলাব নালাগে। তাৰ অৰ্থ এইটো নহয় যে আমি মুখত কেৱল হৰে কৃষ্ণ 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 হৰে হৰে, হৰে ৰামা ৰাম ৰাম হৰে হৰে, এনেকে খালি অনবৰতে ভগৱানৰ নাম লৈ থকাটোৱে উচিত নে? সেইটো অৱশ্যে ভাল, কিন্তু সেইটো সকলো সময়ত ব্যৱহাৰিক নহয়। গতিকে আমাৰ কথা হৈছে যি কামেই নকৰোঁ তাৰ মাজত খালি ভগৱানক মনত ৰাখিব লাগে, যে সকলো কথাৰ অন্তৰালত যাতে কৃষ্ণ শুড বি দি চেণ্টাৰ অফ অল এক্টিভিটিজ। তাৰমানে আমি যিকেই কাম নকৰোঁ, যি যত কৰোচি ইয়াত কৰোচি ইয়াত হস্তুচি ইয়াত জুহুচি দদাচি যত ইয়াত তপস্বী শিকুন্তেৰ তত কৰো মত অৰ্পণম, ভগৱানে গীতাত নিজে কৰিছে, ইয়াত কৰোচি তুমি যি কৰা কৰা, ইয়াত আচনৌচি তুমি যি খোৱা খোৱা, যত কৰোচি যত আচনুচি যত জুহুচি যি যজ্ঞ কৰা কৰা, দদাতি যত যত দান দিয়া দিয়া, যত তপস্যুচি যি তপস্যা কৰা কৰা, কুন্তেও তাত কৰো খালি সেইবিলাক কৰোঁতে মত অৰ্পণম, মোক অৰ্পণ কৰি কৰি কৰা। যেনেকে আমি ব্যৱহাৰিক জীৱনত বিভিন্ন কামত আমি বৰ্তি হৈ থাকোঁ, কোনোবাই হয়তো চাকৰি কৰে, কোনোবাই হয়তো ব্যৱসায়ী কৰে, এনেকুৱা বিভিন্ন বৃত্তিত সকলোবিলাক আছে, নিজৰ নিজৰ বৃত্তিত সকলো থাকি তেওঁলোকে যদি সকলো কথাৰ মাজত ভগৱানক স্মৰণ কৰি ৰাখিব পাৰে, তেতিয়াহ'লে সিয়েই হয় এই কলিযুগত আটাইতকৈ ডাঙৰ তপস্যা, আৰু সিয়াকেই কোৱা হৈছে অলৱেজ ৰিমেম্বাৰ কৃষ্ণ। গতিকে আমি এই যে আমাৰ তিনিলানি আলোচনা ৰাখিলোঁ, ব্ৰহ্মা পূজাৰ কিয় বিচলিত হৈছে, গতিকে আমি কোনো মত পোষণ কৰিব নাপায় যে ব্ৰহ্মা ত্ৰিদিৱৰ ভিতৰত ব্ৰহ্মা তুচ্ছ, আৰু এই কথা কোৱাও এটা অপৰাধ হয়। গতিকে আমি ভাবিব লাগে যে এই তিনিলানি আলোচনাৰ দ্বাৰা আমাৰ শিক্ষা বা দৰ্শনটো হ'ল যে ভগৱানক আমি যিয়েই নকৰোঁ তাৰ মাজতে যেন আমি সকলো সময়তে ভগৱানক স্মৰণ কৰি থাকিব পাৰোঁ, আৰু ভগৱানৰ স্মৰণ বা ভগৱানক পাহৰি যোৱাটো আকৌ ভগৱানৰ এটা কৃপা হয়। যেনেকে স্মৃতি অপহৰণংশ আমাৰ গীতাত কোৱা হৈছে, আমি স্মৃতিৰ পৰা ভগৱানে আমাক স্মৃতিটো অপহৰণ কৰি লৈ যায় যদি আমি বিচাৰোঁ। দদাতি বুদ্ধি, ভগৱানে বুদ্ধি দিয়ে,
গতিকে এই বস্তুবোৰ আমি মাত্ৰ বিচাৰিব লাগে। আমি যেতিয়াই যথাসময়ত ভগৱানক বিচাৰোঁ, ভগৱানক স্মৃতিত ৰাখিব বিচাৰোঁ, ভগৱানে আমাক সেই পৰিৱেশটো অনুকূল কৰি তোলে যাতে আমি ভগৱানক সেই সকলো সময়তে আমি ভগৱানৰ পূজা কৰি ৰাখিব বিচাৰোঁ। গতিকে আমাৰ ব্ৰহ্মা পূজা কিয় বিচলিত এই সম্পৰ্কে আলোচনালৈ আমি আজি সামৰণি মাৰিছোঁ। আৰু আমি ক'ব বিচাৰিছোঁ যে আমাৰ যি আলোচনা তাতে আমি ত্ৰিদিৱৰ ভিতৰত ভগৱান কিয় ব্ৰহ্মা পূজাৰ ক্ষেত্ৰত কিয় বিচলিত হৈছে, যে এই কাৰণটোৱেই হৈছে যে আমাৰ কাৰণে যিটো বিষয়বস্তু, আমাৰ যি জানিব লগা আছে সেইটো হৈছে যে আমি ভাবিব লাগে যে আমিও যাতে ব্ৰহ্মাৰ দৰে, ব্ৰহ্মাটো অলপ সময় কিঞ্চিত মাত্ৰ সময়ৰ কাৰণে ভগৱানৰ পাহৰি যাওঁতেই তেওঁৰ এই অৱস্থা হৈছে, যে আমাৰ যেন এনেকুৱা অৱস্থা কেতিয়াও নহয়, আমি যেন এই স্মৃতিৰ পৰা কেতিয়াও বিচলিত হৈ যাব নালাগে। গতিকে আজিৰ লানি আলোচনা আমি ইয়াৰতে সামৰিছোঁ আৰু ইয়াৰ পাছৰ লানি আলোচনাত আমি এটা নতুন বিষয় লৈ আপোনালোকৰ আগত উপস্থিত হ'ম। আশা ৰাখিছোঁ আপোনালোকে আমাৰ দেওবৰীয়া বৈঠকত নিয়মীয়াভাৱে যোগদান কৰি আমাক অনুপ্ৰাণিত কৰিব। আৰু এইখিনিতে জনাই থওঁ যে আমাৰ নীলোৎপল হৰি কথা অমৃতম আমাৰ যিটো ইউটিউবৰ চেনেল আছে, সেই চেনেলত আমি নিয়মীয়াভাৱে এইকেইদিন ৰথযাত্ৰাৰ ওপৰত বিভিন্ন লানি কথা ৰাখিছোঁ আৰু আমি আশা ৰাখিছোঁ যে আমাৰ ইয়াৰ পাছতো, আমাৰ যিহেতু ৰথযাত্ৰা এতিয়াও শেষ হোৱা নাই, অহা সোমবাৰে ৰথযাত্ৰা শেষ হোৱাৰ কথা, উল্টা ৰথ হ'ব, তাৰ ওপৰতো আমি একলানি আলোচনা ৰখাৰ চেষ্টা কৰিম। আৰু আপোনালোকে আমাৰ এই যিটো নীলোৎপল হৰিকথা অমৃতম আমাৰ চেনেল, ইউটিউব চেনেল, সেই চেনেলটো আপোনালোকে যদি নিয়মীয়াভাৱে চাই আমাক অনুপ্ৰাণিত কৰে, আমি আপোনালোকৰ ওচৰত কৃতাৰ্থ হ'লোঁ। হৰে কৃষ্ণ। এতিয়া আমি আমাৰ জপ ছেশ্যন অৰ্থাৎ আমাৰ মহামন্ত্ৰ জপ আৰম্ভ কৰিম। এই জপ আমি একমালা কৰোঁ সাধাৰণতে, আৰু ইয়াৰ পাছতে যদি আমাৰ ইয়াৰ মাজতে কিবা কাৰণত আমাৰ কিবা যান্ত্ৰিক বিজুতিৰ বাবে বন্ধ হৈ যায়, আপোনালোকে জপ ভাগ কৰি থাকিব আৰু আমি আপোনালোকক ভৱিষ্যতে আকৌ অহা দেওবাৰলৈ এই সময়তে এই এই প্লেটফৰ্মতে আপোনালোকক জুম প্লেটফৰ্মত লগ পাম আৰু নিয়মীয়াভাৱে আপোনালোকৰ বাবে নীলোৎপল হৰিকথা অমৃতমত আমি হৰিকথা কথা ৰখাৰ চেষ্টা কৰিম। আশা ৰাখিছোঁ আপোনালোকে সেই অনুষ্ঠানবিলাকত অংশগ্ৰহণ কৰিব। হৰে কৃষ্ণ। গতিকে আমি এতিয়া জপ আৰম্ভ কৰিম, সকলোৱে হাতত জপ লৈ ল'ব। নমো ওম বিষ্ণু পদায় কৃষ্ণ পৃষ্ঠায় ভূতলে শ্ৰীমতে জয় পতাকা স্বামীজী নামিনে, নমো আচাৰ্য পদায় নিতাই কৃপা প্ৰদায়িনী গৌরপ্রথাধমুদায় নগর গ্রামতারী, জয় শ্রীকৃষ্ণ চৈতন্য প্রভু নিত্যানন্দ শ্রী অদ্বৈত গদাধর শ্রীবাসাদি গৌরভক্তবৃন্দ, হরে কৃষ্ণ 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 হরে হরে, হরে রাম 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 হরে হরে, হরে কৃষ্ণ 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 হরে হরে, হরে রাম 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 হরে হরে, হরে কৃষ্ণ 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 হরে হরে, হরে রাম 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 হরে হরে, হরে কৃষ্ণ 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 হরে হরে, হরে রাম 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 হরে হরে, হরে কৃষ্ণ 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 হরে হরে, হরে রাম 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 হরে হরে, হরে কৃষ্ণ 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 হরে হরে, হরে রাম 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 হরে হরে, হরে কৃষ্ণ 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 হরে হরে, হরে রাম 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 হরে হরে।